সেই সময়ত প্রতিবাদ করেছিল আর আজ সেই প্রতিবাদখিনি মনত পেলাই দিছো কংগ্রেসে আজি স্কোপ লোক কম মানে সেই সময় অকলে এই প্রতিবাদ করেছিল বিধানসভা মজিয়াত আজি কংগ্রেসের 27 জন থাকিও দেখো প্রতিবাদ করল এটা কংগ্রেসের বিফলতা বাইরে অন্য একুই নয় একটা নলীরে পানি পার হব লাগবে মাজত যদি ভেটা দি দিয়ে তেতিয়া হলে এই থাওড়ার উন্নয়ন নহয় উপস্থিত আছে ডিব্ৰুগড় সমষ্টিৰ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া তেখেতে থাৰ সমষ্টিৰ উপনিৰ্বাচনৰ বাবে থাৰ সমষ্টিৰ দুটা পঞ্চায়তৰ দায়িত্বত আছে শুকান পুখুৰী আৰু মহাৰাণী আমি তেখেতক বৰ্তমান থাৰ সমষ্টিত কেনেদৰে প্ৰচাৰ জনক তেওঁ জড়িত হৈ পৰিছে আমি সেই বিষয়ে জনাইছোঁ কাৰণ বৰ্তমান থাৰ সমষ্টিৰ পৰিৱেশ কেনেধৰণৰ চলিছে মইতো গোটেই পৰিৱেশ চাই গোটেইখিনি ঘূৰি ফুটি যিটো চালোঁ আমি 60,000 ভোট থাৰ সমষ্টিত 60,000 ভোট ভোট কথা নাই একেবাৰে সৰফলীয়াকৈ আমি 60,000 ভোট পোৱা আৰু আমি মেথডিকেলি আমি গৈছোঁ আমি ৰাইজৰ ওচৰলৈ গৈছোঁ ৰাইজক আমি কি দিছোঁ আৰু ৰাইজে যদি আমাৰ থাওৰা সমষ্টিত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁট পাৰ্টিজনক ভোট দিয়ে আমি কৈছোঁ যে একেটা নলীৰে পানীটো যোৱাৰ ব্যৱস্থা কৰক মাজত যদি ভেটা এটা দি দিয়ে তেতিয়াহ'লে আপোনাৰ কি হ'ব সমষ্টিটো উন্নয়ন নহ'ব আজি সুশান্ত বৰগোহাঁই কংগ্ৰেছৰ পৰা জিকিছিলে সুশান্ত বৰগোহাঁই দৰমহাটো কংগ্ৰেছ হ'লেও পাব বিজেপি হ'লেও পাব এ জি পি হ'লেও পাব কিন্তু ৰাইজৰ স্বাৰ্থত আজি থাওৰাবাসী ৰাইজৰ স্বাৰ্থত তেওঁ কংগ্ৰেছ দল ত্যাগ কৰি উপনিৰ্বাচন খেলি তেওঁ বিজেপি পৰা আহিব খুজিছে কেলে বিজেপিৰ লগত থাকিলে থাওৰা সমষ্টিটো উন্নয়ন যথেষ্টখিনি হ'ব আৰু তেওঁ উন্নয়ন কৰিব পাৰিব সেই খাতিৰত আজি যি ধৰণে আমাৰ আজি ইয়াত হৈছে খুব ভাল হৈছে আৰু আমি মেথডিকেলি আমি গৈছোঁ আমাৰ যিটো পৃষ্ঠপ্ৰমুখ ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ মেইন মূল উদ্দেশ্য হ'ল পৃষ্ঠপ্ৰমুখ আমি প্ৰত্যেকখন পৃষ্ঠাত যিকেইঘৰ মানুহ আছে এঘৰ এখন এখন পৃষ্ঠাত কাৰোবাৰ ঘৰত 6 ঘৰ কাৰোবাৰ 7 ঘৰ কাৰোবাৰ 8 ঘৰ আমাৰ এই পৃষ্ঠপ্ৰমুখগৰাকীৰ দায়িত্ব হ'লে 7 ঘৰ মানুহৰ ঘৰলৈ আজিৰ পৰা এই 13 দিন 12 দিন যিমান সময় আছে সেই সময়খিনিৰ ভিতৰত 3 বাৰ 4 বাৰকৈ যাব লাগে তেওঁলোকৰ লগত কথা বতৰা পাতি ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু আমাৰ আঁচনিবিলাকৰ কথা ঘোষণা কৰিব লাগে এতিয়া বৰ্তমান বৰাকত যিটো বেংগলী ভাষাৰ চব এইটোতো এনেকুৱা ধৰণৰ কথা মাজে মাজে হৈ থাকে এইটো এটা কনস্পিৰেচি এইটো এটা মানে এডিচনেল কনস্পিৰেচি এই ইলেকশ্যনৰ সময়ত এইটো এটা কৰা হৈছে আমাৰ বৰাক ব্ৰহ্মপুত্ৰৰ যিটো ভাতৃত্ব সেইটো আমাৰ একদম কংক্ৰিট হৈ আছে বৰাক ব্ৰহ্মপুত্ৰৰ লগত আমাৰ ভাষাটোৰ এটা ৰিইনফৰ্চমেণ্ট লোহাডালৰ নিচিনা মাজত সোমাই আছে আৰু তাৰ চাৰিওপিনে আমি বৰাক ব্ৰহ্মপুত্ৰৰ সকলো জনতা কংক্ৰিট হিচাপে আমি আছোঁ এইবিলাক কোনোবাই কৰিছে বদমাচি কৰিছে এইটো একো কথা নাই আমাৰ তেওঁলোকৰ ভাষাটোক আমি ৰিকগনেশ্যন দিয়া আছে আৰু সেই ধৰণেৰে আমাৰ যি ধৰণে চলিব লাগে চলিব তাত আৰু কোনো কথা নাই এইটো কোনোবাই আবেগ অনুভূতিত লৈ কোনোবাই বেয়া কাম কৰিছে তাৰ কাৰণে বিচাৰ হ'ব আমি এই কথাটো অলৰেডি কোৱা হৈছে আৰু সেইকাৰণে আমাৰ ব্যৱস্থা কৰাব আপোনালোকে এইটো কথা একেবাৰে চিন্তা নকৰিব বৰাক ব্ৰহ্মপুত্ৰৰ সকলো মানুহৰ লগত গোটেই অসমখন বৰ অসমখনক আমি একত্ৰিত কৰি ৰখাৰ চুকাফাৰ যিটো মনত ভাৱ আছিলে সেই ভাৱধাৰাৰে আমি একত্ৰিত কৰি ৰখাৰ ব্যৱস্থা কৰিছোঁ কনস্পিৰেচিটো কোনে কৰিছে বুলি আপোনাৰ এই মত মনে ধৰিছে আমি কাৰ কথা কালে আঙুলি সেইকাৰণে আমি বিচাৰ কৰিব দিছোঁ আমাক সকলোখিনিয়ে বিচাৰ কৰি আছে যি যি অনুষ্ঠানে কৰিব লাগে অনুযায়ী বিচাৰ কৰি আমি ধৰিলে ধৰাৰ পাছত আইনগত ব্যৱস্থা আমি হাতত ল'ম কিন্তু এইটো যে কনস্পিৰেচি সেইটো 200% আৰু বৰ্তমান যিটো ISI অল কায়দাৰ যিটো আক্ৰমণৰ যিটো কথা মন্তব্য ওলাইছে এই সম্পৰ্কত আপোনাৰ মন্তব্য কি হ'ব নহয় চব অল কায়দাৰটো তেওঁলোকৰতো সকলোখিনি কথাতে সদায় তেওঁলোকৰ থাকে আৰু অল কায়দাৰ সদায়ে তেওঁলোকে ভাৰত বিৰোধী নীতি এটা তেওঁলোকে ব্যৱস্থা কৰিছে আৰু তাতো 2-4টা মানুহ এনেকুৱা থাকে ভাৰতৰ ভিতৰতো 2-4টা মানুহে তেওঁলোকক ছাপোৰ্ট কৰাৰ প্ৰৱণতা আমি মাজে মাজে দেখা পাওঁ সেই কথাবিলাকে সহায় লৈ পেলাই ভাৰতৰ এগেইনষ্টত তেওঁলোকে এইটো কৰাৰ ব্যৱস্থা কৰিছে আৰু আপোনালোকৰ ইণ্ডিয়ান ইণ্টেলিজেঞ্চি ইমান স্মাৰ্ট যে আপুনি ভাবিব নোৱাৰে
বহুদিনৰ আগতে আমাৰ ইণ্টেলিজেঞ্চিয়ে এই কথাবিলাক গম পায়। সেই গম পোৱাৰ ফলত আমি যথেষ্টখিনি সাৱধানতা অৱলম্বন কৰিছোঁ, হেডলাইট ঘোষণা কৰিছে আৰু সেইবিলাক কথাৰে আমি আগন্তুক দিনত আমি এইবিলাক কৰিব লাগিব। এইবিলাক থাকিবই, এখন বৃহৎ 130 কোটি জনতাৰ দেশত এনেকুৱা ধৰণৰ কথাবিলাক যেতিয়া আহে তেতিয়াহ'লে আমি সাৱধান হ'ব লাগিব। আমি সেইকাৰণে সদায় কওঁ যে গাড়ী সদায় ভিৰত চলিব, এক্সিডেণ্ট কম হয়। এইবিলাক চলি থাকিলে আমি সাৱধানতা অৱলম্বন কৰি আগন্তুক দিনত ভাৰতবৰ্ষখনক বিশ্বৰ ভিতৰত শ্ৰেষ্ঠ হিচাপে প্ৰতিষ্ঠা কৰাৰ নৰেন্দ্ৰ মোদী যি লক্ষ্য, সেই লক্ষ্যত আমি সকলোৱে সহযোগিতা কৰোঁ। বৰ্তমান যিটো মূল্য বৃদ্ধি হৈছে প্ৰত্যেকটো বস্তুৰে, ৰান্ধনীশালৰ পৰা বজাৰৰ প্ৰত্যেকটো সামগ্ৰী, গেছৰ, তেলৰ, আপুনি সততে এই ক্ষেত্ৰত মাত মাতি আহিছিল কংগ্ৰেছ চৰকাৰৰ দিনত, কিন্তু বৰ্তমান বিজেপি চৰকাৰৰ দিনত ইয়াৰ একেটা সমস্যাই হৈছে যে মূল্য বৃদ্ধিয়ে বৰ্তমান প্ৰত্যেকখন ঘৰক টুঙা কৰি পেলাইছে, প্ৰত্যেকটো সামগ্ৰীৰ দাম বাঢ়িছে। এই সম্পৰ্কত আপুনি মূল্যবৃদ্ধিৰ সম্পৰ্কত কি ক'ব? মূল্যবৃদ্ধি সম্পৰ্কত আপোনাৰ পেট্ৰলজাতীয় সামগ্ৰীৰ যিটো মূল্যবৃদ্ধি সেইটো অপেক ফৰ্মুলা বুলি কয়। অপেকত যিটো পেট্ৰল ডিজেলৰ দাম বাঢ়িছে তাত বেল হিচাপে বঢ়াৰ লগে লগে ইয়াৰ গোটেই ছিষ্টেমত গোটেই বিশ্বতে ইয়াৰ দাম বাঢ়িছে। বাৰু যি কি নহওক, বিশ্বত দাম বাঢ়িলেও আমাৰ ফালৰ পৰা ৱেলফেয়াৰ কাণ্ট্ৰি হিচাপে আমাৰ এটা আমি যথেষ্ট চিন্তিত। তাৰ কাৰণে আমাৰ চৰকাৰে এটা ভাল চিন্তা কৰি আছে যে আমি পেট্ৰল ডিজেলৰ মূল্যটোৰ ওপৰত আমি যদি GST-ৰ অধীনত আমি আনিব পাৰোঁ, কাৰণ যিহেতু পেট্ৰল ডিজেল এতিয়ালৈকে আমাৰ GST-ৰ অন্তৰ্গত হোৱা নাই, GST-ৰ অন্তৰ্গত কৰি ল'ব পাৰিলে আমাৰ পেট্ৰল ডিজেলৰ মূল্য অতি কমেও আজিৰ ডেটৰ পৰা 40%লৈকে কমি যোৱাৰ চান্স আছে। এইটো হোৱাৰ কাৰণে সেই বস্তুটো গোটেইটো এটা ফ্ৰেম আপ কৰি আছে, অতি সোনকালে এইটো হ'লে অসমৰ ৰাইজ আৰু দেশৰ ৰাইজে এইটোৰ পৰা সকাহ পাব, কাৰণ উই আৰ ভেৰি মাছ কনচাৰ্ণ, আৱাৰ গভৰ্ণমেণ্ট ইজ ভেৰি মাছ কনচাৰ্ণ এণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্ট এজ ৱেল এজ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অলছ' ভেৰি মাছ কনচাৰ্ণ যে এই পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিটোৱে আমাকো যথেষ্ট চিন্তিত কৰিছে। সেইকাৰণে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এটা চিন্তা কৰিছে যে পেট্ৰল ডিজেলক যদি আমি GST-ৰ অন্তৰ্গত কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আগন্তুক দিনত আমাৰ ৰাইজে অতি কমেও 40% 100 টকা যদি পেট্ৰলৰ দাম হৈছে ইট উইল বি ৰিডিউচ আপ টু 60%। আপোনাৰ পেট্ৰল ডিজেলৰ বোলে অত্যাৱশ্যক নহয়, আমি খাদ্য সামগ্ৰী প্ৰত্যেকটো বস্তুৰে আজি মূল্য বৃদ্ধি হৈছে। আজি যিখিনি আছে ধৰক ঘৰৰ খোৱা তেলৰ পৰা, গেছ চিলিণ্ডাৰৰ পৰা বা অন্যান্য দাইল, মিঠাতেল, প্ৰত্যেকটো বস্তুৰে দাম বাঢ়িছে। আপুনি এই ক্ষেত্ৰত আগন্তুক আমি দেখিছোঁ আপুনি খুব এই ক্ষেত্ৰত সততে মাত মাতি আহে প্ৰত্যেকটো বস্তুৰে, আপুনি নিজে অনুভৱ কৰিছে এইটো এঘৰ মানুহে হাজিৰা কৰি 300 টকা হাজিৰা পায় প্ৰত্যেক ঘৰখনে এই মুক্ত চলাবৰ কাৰণে যথেষ্টখিনি অসুবিধা হৈছে। এইবিলাক সামগ্ৰীৰ দাম কমিবলৈ আমি কিমান দিন বাট চাব লাগিব এইখন চৰকাৰৰ দিনত? নহয় চাওক, মূল্য বৃদ্ধিটো আপোনাৰ এনালিচিছটো আপুনি কেনেকৈ কৰিছে? আজি মূল্য বৃদ্ধি যদি শুকান পুখুৰীত আপুনি মচুৰ দাইলৰ কেজিটো যদি চায়, ডিমৌত যদি মচুৰ দাইলৰ কেজিটো চায়, আপুনি শিৱসাগৰত যদি মচুৰ দাইলৰ কেজিটো চায়, তাৰ মাজত এটা সাংঘাতিক ডিফাৰেঞ্চ পাব। সেইকাৰণে আপুনি যদি ডিমৌৰ মূল্য আৰু যদি শুকান পুখুৰীৰ মূল্যটো যদি একেধৰণে ভাবি লৈ পেলাই কৰে তেতিয়াহ'লে মূল্য বৃদ্ধিৰ তাৰতম্য যথেষ্ট আছে। আৰু এই মূল্য বৃদ্ধিটো কিছুমান কথাত ধৰক মিঠাতেলৰ মূল্য বৃদ্ধি হৈছে, মিঠাতেলৰ এতিয়া অফ চিজন নে সৰিয়হ এতিয়া পায়নে নাপায়, নে কোল্ড ষ্টোৰেজত থকা সৰিয়হখিনি চেপি পেলাই ৰস উলিয়াই পেলাই সৰিয়হ তেল দিছে নেকি, এই গোটেই কথাবিলাক আজি বিশ্লেষণ কৰাৰ দৰকাৰ আছে আৰু এইটো চৰকাৰৰ এটা বিশ্লেষণ কৰি আছে। মূল্য বৃদ্ধিটোক আপুনি যদি খুব ৰিজিড হৈ পেলাই আপুনি কাম কৰে তেতিয়াহ'লে বহুত সময়ত কৃত্ৰিম নাচনি হোৱাৰো বহুত চান্স থাকে। এই গোটেই কথাবিলাক ভাল ধৰণে বিশ্লেষণ কৰা হৈছে, যদি অফ চিজনত হয় তেতিয়াহ'লে দাম বেছি হৈ যায় কিন্তু কমিও যায়। আপুনি আলু আজি 23 টকা কেজি, কিন্তু আপুনি আজি যদি ইয়াত চায় আপোনাৰ এই শুকান পুখুৰীত চায় আজি 27 টকা হ'ব। মই অলপ দেৰি আগতে এখন শুনিছোঁ যে আলু কিমান দাদা বোলে 27 টকা, কিন্তু সেই আলু যদি আপুনি ডিমৌত খোলে 25 টকা। এই ট্ৰেন্সপৰ্টেশ্যনৰ চাৰ্জটো পাৰ কেজিত বঢ়াই দিয়া নিচিনাকৈ এইটো ছিষ্টেম, সেইকাৰণে এইটো কণ্ট্ৰল কৰি ৰখাটো আপোনাৰ বৰ সম্ভৱ কথা নহয় ইমান এখন ডাঙৰ দেশত। তথাপি আমাৰ বহুতখিনি কথা কণ্ট্ৰল কৰি ৰখাৰ ব্যৱস্থা কৰিছে আৰু মই ভাবোঁ এইখিনি অতি সোনকালে হৈ যাব। আৰু এটা কথা আপুনি আজি সুধিছে যে আপুনি যেতিয়া অপজিশ্যনত আছিলে তেতিয়া আপুনি বহুত ধৰণেৰে আপোনাক প্ৰতিবাদ কৰিছে, চাওক মই সেই সময়ত প্ৰতিবাদ কৰিছিলোঁ
আৰু আজি সেই প্ৰতিবাদখিনি মনত পেলাই দিছোঁ কংগ্ৰেছে আজি স্কোপ ল'ব পৰা নাই। মই সেই সময়ত অকলেই এই প্ৰতিবাদ কৰিছিলোঁ বিধানসভা মজিয়াত, আজি কংগ্ৰেছৰ 27 থাকিও দেখোন প্ৰতিবাদ কৰিব নোৱাৰে। সেইটো কংগ্ৰেছৰ বিফলতাৰ বাহিৰে অইন একোৱেই নহয়, কিন্তু সেই সময়ত মই অকলেই প্ৰতিবাদ কৰিছিলোঁ। তেওঁলোককো কৈছিলোঁ, মোৰে উদাহৰণ দি কৈছোঁ যে মই কি কৈছিলোঁ তেনেকুৱাখিনি আপোনালোকেও কৰক, গণতন্ত্ৰত এইখিনি ব্যৱস্থা আছে যদি আপোনালোকে কৰক। বাৰু যি কি নহওক, বাকী যিখিনি কথা আছে আমি উই আৰ ভেৰি মাছ কনচাৰ্ণ, আমাৰ চৰকাৰ কেন্দ্ৰীয় চৰকাৰ ভেৰি মাছ কনচাৰ্ণ, আমাৰ মূল্য বৃদ্ধি, তেলৰ দামৰ এই গোটেই কথাবিলাক চিন্তা চৰ্চাৰ লগে লগে আমি ডেভেলপমেণ্টৰ চিন্তাবিলাকো আগবাঢ়ি লৈ যোৱাৰ কথা চিন্তা কৰিছোঁ। আপোনাক বেছি সময় নলওঁ, শেষৰটো প্ৰশ্ন কৰিব বিচাৰিছোঁ। হাওৰা সমষ্টিত 4 ইতিমধ্যে বিজেপি, কংগ্ৰেছ, ৰাইজৰ দল আৰু শিৱসেনাৰ লগতে এজন নিৰ্দলীয় পাৰ্টীও প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। এই মুহূৰ্তত আপুনি যেতিয়া ইয়াত আছে, প্ৰতি মুহূৰ্তত আপুনি প্ৰত্যেকটো জেগাত ঘূৰি ফুৰিছে, হাওৰা সমষ্টিত বিজেপিৰ লগত কাৰ যুদ্ধখন পোনপটীয়াকৈ হ'ব বুলি আপুনি অনুমান কৰিব পাৰিছে বা গম পাইছে? ইয়াতো যি হেৰি হ'ব সেইটো কংগ্ৰেছৰ লগতে হ'ব, ইয়াত আৰু কোনো কথা নাই। কংগ্ৰেছৰ যিজন সদস্য আছে সেইজন কংগ্ৰেছৰ পুৰণ, আৰু ৰাইজৰ দল এইবিলাক আপোনাৰ পাপত বজাত ঘপককৈ বাঢ়ি আহিছে পুৰুষৰ নিচিনা। মানুহৰ আৱেগ অনুভূতিৰে আজি এইবিলাক কথা নহয়, এতিয়া মানুহে ডেভেলপমেণ্ট চাইছে কি হৈছে। 152 আঁচনি লৈ অসম চৰকাৰ, ভাৰত চৰকাৰ আহি ৰাইজৰ ভূমি আহি পেলাই আজি হৈছে 152। আপুনি যিকোনো এটা খুলি যাওক, এজন নহয় এজন নহয় কিবা এটা, অৰুণোদয়ৰ পৰা আৰম্ভ কৰি সুবিধা আঁচনিৰ পৰা আৰম্ভ কৰি অটল অমৃত আঁচনিৰ পৰা আৰম্ভ কৰি যিমান আঁচনি আছে, ঘৰত যদি আপুনি দেখিব এখন ট্ৰেক্টৰ আছে যদি সেইখনো আমাৰ চৰকাৰে দিয়া আঁচনি, সেই কথাবিলাক মানুহে খুব কৈছে যে চৰকাৰখন এতিয়া হ'ব লাগে। কাৰণ এতিয়া তেওঁ ভটিয়নি যোৱাৰ কথা নহয়, চৰকাৰ যদি কাইলৈ থাওৰা সমষ্টিটোত ভাৰতীয় জনতা পাৰ্টীৰ সদস্যজন নিজিকেও অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈ থাকিব, কিন্তু উন্নয়ন স্থবিৰ ক'ত হ'ব? থাওৰা সমষ্টিত। থাওৰা সমষ্টিটোক উন্নয়ন কৰিবৰ কাৰণে সুশান্ত বৰগোহাঁই ভাবিলে যে মই বিজেপিলৈ আহিব লাগে, নহ'লে সুশান্ত বৰগোহাঁই দৰমহাটো কংগ্ৰেছ হিচাপেও পালেহেঁতেন, বিজেপি হিচাপেও পালেহেঁতেন, নিৰ্দলীয় হিচাপেও পালেহেঁতেন, দৰমহাটো কম বেছি নাপায়। কিন্তু কাম যদি কৰিব লাগে সমষ্টিটোত, ঘৰৰ ওচৰত লাইট পোষ্ট এটা পুতিবলগীয়া হয়, ৰাস্তাটো বনাবলগীয়া হয়, গাঁৱৰ ৰাইজৰ পুখুৰী খান্দি মাছ খাব পৰা ব্যৱস্থা কৰি দিবলগীয়া হয়, তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টীৰ সদস্যজন জিকিব লাগিব। একেটা নলীৰে পানী পাৰ হ'ব লাগিব, মাজত যদি ভেটা দি দিয়ে তেতিয়াহ'লে এই থাওৰাৰ উন্নয়ন নহয়। আৰু আজি মই থাওৰাত ঘূৰি, গোটেই থাওৰাখন ঘূৰি মই ছিনিয়ৰ মেম্বাৰ হিচাপে আপোনাক কৈছোঁ, ভাৰতীয় জনতা পাৰ্টীৰ সদস্যজনে মই আপোনাক ডিক্লেয়াৰ দিছোঁ 60,000 ভোট পাই আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সদস্য দিছোঁ। ধন্যবাদ, আপুনি এইকণ সময় দিয়াৰ বাবে। আমি এনডিকৰ ফালৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ। থেংক ইউ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।